আজি পবিত্ৰ বৰদিন। নিশা 12 বজাত শান্তিৰ বাণীলৈ ধৰালৈ আহিল যীশুখ্ৰীষ্ট, শান্তিৰ বাণীলৈ আহিল চান্তাক্লজো। বিশ্বজুৰি পালিত হ'ল প্ৰভু যীশুখ্ৰীষ্টৰ পবিত্ৰ জন্মদিনৰ বৰ্ণাঢ্য কাৰ্যসূচী। পবিত্ৰ বৰদিনক লৈ অন্তহীন আনন্দ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত। চৌদিশে এতিয়া কেৰলৰ চন্দ, আটক ধুনীয়া আলোকসজ্জা গীৰ্জাঘৰসমূহত, আশা আৰু আনন্দেৰে সকলোৱে পালন কৰিলে বৰদিন। চান্তাক্লজে সৌভাগ্যৰ উপহাৰ কঢ়িয়াই অনাৰ পাছত এই সুন্দৰ পৰিৱেশ প্ৰতিটো গীৰ্জাঘৰত, নাচি বাগি সকলো মতলীয়া হ'ল। এই দৃশ্য মহানগৰীৰ পাণবজাৰৰ গীৰ্জাঘৰৰ। মাজনিশা পৰ্যন্ত গীৰ্জাঘৰত ভিৰ অগণন লোকৰ। কেৰলেৰে প্ৰভু যীশুখ্ৰীষ্টক আদৰিলে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে। So Jesus loves everyone. So that's why today all over the world Christmas is celebrated. And here in Guwahati, in St. Joseph's Co-Cathedral Church, it is wonderful to see not only Catholics, not only Christians, but also so many other religions also they are coming. পুৱাৰ ভাগতো একেই দৃশ্য দেখা পোৱা গ'ল পাণবজাৰৰ গীৰ্জাঘৰত। যীশুৰ বন্দনা কেৰলৰ সুৰত মুখৰিত হৈ পৰিল গীৰ্জাঘৰৰ চৌপাশ। সমূহীয়া প্ৰাৰ্থনাতো অংশ ল'লে যুৱক যুৱতীৰ পৰা বয়োজ্যেষ্ঠ সকলোৱেই, কাৰণ শান্তিৰ বাণীলৈ পৃথিৱীলৈ আহিল যীশুখ্ৰীষ্ট। People to come and visit the church and pray to the Lord Jesus for his blessings for especially for the coming new year. আজি মানে সব ফ্রেন্ড সার্কেল আৰু জিবিলাক ৰিলেটিভছ আছে, ইহতে কোনবা কোনবা আহি থাকিব ঘৰত, ইহতৰ মানে ৰিসেপশনটোৱে মেইন, আৰু নিজে নিজে ফেমিলি এনজয় কৰি থাকিম। আৰু গুৱাহাটী মহানগৰীৰ লগতে তিতাপুৰৰ নগা পাহাৰৰ পাটদেশতো উলহ মালহেৰে পালিত হ'ল পবিত্ৰ বৰদিন। তিতাপুৰৰ অসম নাগালেণ্ডৰ পাটদেশৰ ৱাখা জিলাৰ আগতিটো বৰদিনৰ বিশাল আয়োজন। আকৰ্ষণীয় খ্ৰীষ্টমাছ ট্ৰি, খ্ৰীষ্টমাছ কেক আৰু কেৰলৰ ধ্বনিৰে মুখৰিত হ'ল খ্ৰীষ্টিয়ান গাঁওসমূহ। অতিথিক আপ্যায়ন কৰিবলৈ সাজু কৰি ৰখা হৈছে নানা ধৰণৰ পৰম্পৰাগত খাদ্য সম্ভাৰ। Feliz Navidad, Prospero and Felicidad. I want to wish you a Merry Christmas. I want to wish you a Merry Christmas. I want to wish you a Merry Christmas from the bottom of my heart. পবিত্ৰ বৰদিন উপলক্ষে ফাউণ্ডেশ্যন খ্ৰীষ্টমাছ ইণ্ডিয়া আৰু বৃহত্তৰ খাৰঘুলী অৱসৰপ্ৰাপ্ত কৰ্মচাৰী জনকল্যাণ সমিতিৰ উদ্যোগত আৰু পেনেছিয়া লেবৰেটৰীৰ সহযোগত এক বিনামূলীয়া স্বাস্থ্য শিবিৰৰ আয়োজন কৰা হয়। খাৰঘুৰীৰ লাল সিং প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত এই বিনামূলীয়া স্বাস্থ্য শিবিৰত 10 বছৰৰ তলৰ প্ৰতিজন শিশুকেই স্বাস্থ্য পৰীক্ষা কৰি ঔষধ আৰু খাদ্য প্ৰদান কৰা হয়। এই মেগা স্ক্ৰিনিঙত প্ৰায় 7,500 ল'ৰা ছোৱালী উপকৃত হৈছে, তাৰ মাজত কিছুমান দুৰাৰোগ্য ৰোগো ধৰা পৰিছে। আৰু আমাৰ এটা কমিটমেণ্ট আছে যে আমাৰ এই শিবিৰত যিবিলাক বেমাৰী ধৰা পৰে, বেমাৰ ধৰা পৰে, আমি সেইবিলাক শেষলৈ বিনামূলীয়া চিকিৎসাৰে বিনামূলীয়াকৈ আমি টানি লৈ যাওঁ। এইদৰে সমগ্ৰ বিশ্বৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্ততো উলহ মালহেৰে পালন কৰা হ'ল যীশুখ্ৰীষ্টৰ জন্মদিন বৰদিন। ব্যুৰ' ৰিপৰ্ট, নিউজ লাইভ।